দ্বিতীয়খন কাশ্মীৰ হ'ব নেকি অসম? কাশ্মীৰৰ পটভূমিত নিৰ্মাণ কৰা দ্য কাশ্মীৰ ফাইলছ নিৰ্মাণ কৰাৰ পাছতে অসমক লৈ উত্থাপন হৈছে এনে প্ৰশ্ন। ভয়াবহ আগজাননীৰ প্ৰতি লক্ষ্য ৰাখি অসমবাসী সতৰ্ক হ'বলৈ আহ্বান জনাইছে শাসকীয় দল বিজেপিয়ে। কাশ্মীৰী পণ্ডিতৰ জীৱনৰ আধাৰত নিৰ্মিত ছবি দ্য কাশ্মীৰ ফাইলছ নলবাৰীৰ নাট্য মন্দিৰত প্ৰদৰ্শনৰ ব্যৱস্থা কৰিছে অসম ৰাজ্যিক চলচ্চিত্ৰ বিত্ত আৰু উন্নয়ন নিগমে। নলবাৰী সমষ্টিৰ বিধায়ক জয়ন্ত মল্ল বৰুৱাৰ উদ্যোগত নলবাৰী জিলা প্ৰশাসন আৰু বিশ্ব হিন্দু পৰিষদৰ সহযোগত দ্য কাশ্মীৰ ফাইলছৰ বিশেষ প্ৰদৰ্শনীৰ ব্যৱস্থা কৰিছে। অসমখন দ্বিতীয় কাশ্মীৰ হ'বলৈ গৈ আছে আৰু ভাৰতবৰ্ষৰ লগতে আন দেশৰ মানুহেও এই কথা বিশ্বাস কৰে বুলি ছবিখনৰ প্ৰদৰ্শনীৰ শুভাৰম্ভ কৰি মন্তব্য কৰে বিধায়ক জয়ন্ত মল্ল বৰুৱাই। কাশ্মীৰ ফাইলৰ প্ৰদৰ্শনে নলবাৰীবাসীক কাশ্মীৰ ফাইলৰ চিনেমাখন চোৱাৰ সুযোগ দিব, তাৰ লগে লগে কাশ্মীৰৰ হিন্দু পণ্ডিতসকলৰ জীৱনত যি দুৰ্ঘটনা ঘটিছিল, যি ধৰণৰ অত্যাচাৰ ঘটিছিল, সেই কথাবিলাকৰ পৰা কিছু কথা শিকিব পাৰিব। কাৰণ অসমখন ভাৰতবৰ্ষৰ বহু মানুহে বিশ্বাস কৰে বা বিশ্বৰ বহু মানুহে বিশ্বাস কৰে যে দ্বিতীয়খন কাশ্মীৰ হ'বলৈ গৈ আছে। সেইকাৰণে অসমৰ মানুহে এতিয়াই সচেতন হ'ব লাগিব যাতে অসমখন দ্বিতীয় কাশ্মীৰ হ'ব নোৱাৰে, আৰু সেইকাৰণে এই চিনেমাখনৰ পৰা আমাৰ শিকিবলগীয়া বা জানিবলগীয়া বহুখিনি আছে। চাওক, এই চিনেমাখনে কাশ্মীৰৰ এটা জীয়া সত্য কাহিনী দেখুৱাইছে, যি সত্য কাহিনীক ইমান বছৰে বলিউডৰ ফিল্ম ইণ্ডাষ্ট্ৰীৰ সাহসিকতাৰে দেখুৱাব পৰা নাছিল। আজি বিবেক অগ্নিহোত্ৰীয়ে ইয়াক এই সঁচা কাহিনীটো সুন্দৰভাৱে দেখুৱাবলৈ প্ৰয়াস কৰিছে, আৰু সেই সঁচা কাহিনীটোৰ পৰা আমি বুজিব লাগে যে কেনেকৈ ভয়াৱহতা হ'ব পাৰে, ধৰ্মীয় মৌলবাদীসকলে কেনেকৈ এটা জাতি শেষ কৰি পেলাব পাৰে, এটা অঞ্চল ধ্বংস কৰি পেলাব পাৰে, আৰু সেইকাৰণে আমি তাৰ পৰা শিকিবলগীয়া আছে, তাৰ পৰা সচেতন হ'বলগীয়া আছে। কাশ্মীৰ ফাইলছ নহয়, বৰ্তমানৰ পৰিস্থিতিত থাকিলে এদিন অসম ফাইলছো নিৰ্মাণ কৰিবলগীয়া হ'ব বুলি মন্তব্য কৰে চলচ্চিত্ৰ বিত্ত আৰু উন্নয়ন নিগমৰ অধ্যক্ষ সীমান্ত শিখৰে। কাশ্মীৰ ফাইলৰ চিনেমাখনে আমাক আজি দেখাব যে আমি যদি আজি সজাগ নহওঁ তেন্তে অসম ফাইল হ'বলৈ কিন্তু বেছি দিন নাই, আৰু আমি সজাগ হ'ব লাগিব। সাম্প্ৰতিক সময়ত অসমত এটা বিশেষ সম্প্ৰদায়ৰ লোকৰ সংখ্যা গৰিষ্ঠ সংখ্যক হোৱাৰ দিশে আগবঢ়াৰ সময়তে কাশ্মীৰ ফাইলছৰ প্ৰসংগৰে ৰাজনৈতিক ক্ষেত্ৰত তৎপৰ হৈ পৰিছে শাসকীয় বিজেপি দল। ৰাজ্য চৰকাৰৰ কৰ্মচাৰীক অৰ্ধ ছুটিলৈ হ'লেও দ্য কাশ্মীৰ ফাইলছ উপভোগ কৰিবলৈ আহ্বান জনাইছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। অসমক সুৰক্ষিত কৰাৰ স্বাৰ্থত প্ৰাসংগিক ৰূপে বিবেচিত হৈছে দ্য কাশ্মীৰ ফাইলছ। নলবাৰীৰ পৰা চন্দন শৰ্মাৰ ৰিপৰ্ট, অসম লাইভ 24।